হেল্ল', এইখন বাৰী চাওক। নিজৰ এখন বাৰী থাকিলে মানুহে বজাৰলৈ যাবই নালাগে। এইখিনি আমাৰ টেঙেচি। এয়া মই বুটলিলোঁ ঢেকীয়া, মচন্দৰী আৰু টেঙেচি পাত। আজি আপোনালোকক অকণমান মই বাৰীখন দেখুৱাওঁ। এইখিনি চাওক, হাবিও হৈছে বাৰু, তথাপিও এইবোৰ চাওক, মচন্দৰী পাত, কিমান যে মচন্দৰী ওলাইছে। আৰু এইজোপা মায়ে ৰুইছে জিকা, তিয়ঁহ, এইবোৰ তিয়ঁহৰ কলি আহিছে। আৰু গছত যেতিয়া কিবা এটা লাগে গুটি, তেতিয়া ইমান যে ভাল লাগে। এয়া বিলাহী, কিন্তু বান্দৰৰ উৎপাতত আমি দেখিবলৈহে পাওঁ, খাবলৈ কিন্তু নাপাওঁ। এয়া চাওক, এইজোপা জলকীয়া, এইকেইটা বিলাহী, এয়া বিলাহী।